ডিব্ৰুগড় চহৰলৈ ভয়ংকৰ ভাবুকি। কৃত্ৰিম বানমুক্ত কৰিবলৈ কাটিলে 37 নং ৰাষ্ট্ৰীয় ঘাইপথ। নলা নিষ্কাশনৰ নামত প্ৰশাসনৰ ভেকু ভাওনা। প্ৰখৰ ৰদৰ মাজতেই ডিব্ৰুগড়ৰ মাজমজিয়াত পানীৰ প্ৰচণ্ড সোঁত। পুনৰ এজাক বৰষুণতে উটি গ'ল ডিব্ৰুগড় চহৰৰ আভিজাত্য। কৃত্ৰিম বানৰত ব্যৰ্থ অসহায় ডিব্ৰুগড় পৌৰ নিগমে ল'লে আজব সিদ্ধান্ত। ডিব্ৰুগড় যিটো ৰাষ্ট্ৰীয় ঘাইপথ 37 নেশ্যনেল হাইৱে, মই এইটো দেখুৱাম। এই নেশ্যনেল হাইৱেটো এইফালৰ তিনিচুকীয়াৰ দিশৰ পৰা আহিছে, ডিব্ৰুগড় চহৰৰ দিশেৰে মাজেৰে গৈ, এই নালিয়াপুল অঞ্চলৰ মাজেৰে গৈ এইটো শিৱসাগৰৰ পৰা গুৱাহাটী অভিমুখে গৈছে। আৰু এই পথছোৱাৰ মাজেৰে এই ডিব্ৰুগড় টাউন প্ৰটেকশ্যন ড্ৰেইনটো গৈছে। এই ড্ৰেইনটো ডিব্ৰুগড় পৌৰসভাৰ, যেতিয়া পানী পৌৰ নিগমে যেতিয়া পানী বৃদ্ধি পালে, এই ড্ৰেইনটোৰ মাজৰ নেশ্যনেল হাইৱেটো এইদৰে কাটি দিলে। কাটি যোৱা নিশাৰ পৰা পানী, যোৱা কালিৰ পৰা পানী ওলোৱাৰ ব্যৱস্থা কৰিছে, কিন্তু পানী ওলাই যোৱা নাই। নিশা অহা এজাক বৰষুণতে উফন্দি উঠিছিল ডিব্ৰুগড় চহৰৰ মুখ্য নলা। তাৰ পিছৰ দৃশ্য এয়া, কি ঘৰ দুৱাৰ, কি বাট পথ জলমগ্ন হৈ পৰিল বৃহত্তৰ নালিয়াপুল অঞ্চল। কৃত্ৰিম বানত ডিব্ৰুগড়বাসী ককবকাই থকাৰ মাজতেই পৌৰ নিগমৰ সিদ্ধান্তই হতচকিত কৰিছে ৰাইজক। কৃত্ৰিম বান ৰোধ কৰিবলৈ পৌৰ নিগমে এক্সকেভেটৰৰ সহায়ত কাটি দিলে সদাব্যস্ত 37 নং ৰাষ্ট্ৰীয় ঘাইপথটো, যাৰ ফলত ব্যাহত হৈ পৰিছে তিনিচুকীয়াৰ পৰা নালিয়াপুল হৈ শিৱসাগৰ গুৱাহাটীৰ মাজৰ যাতায়ত। পানীটো যোৱা ব্যৱস্থা কৰিব নোৱাৰি হাইৱেটো কাটিব লগা হ'ল। আৰু এটা কুৱেশ্যন যে এই পানীটো বাগানৰ পানী হয়, উইথআউট মিউনিচিপালিটি ইণ্টাৰভেনশ্যন এই পানীটো কেনেকৈ এৰিলে? এই মানুহখিনি খাব পৰা নাই, ঘৰ এৰি যাবলগীয়া হৈছে। আজি নিজৰ ঘৰ এৰি যি মানুহ বাহিৰলৈ যাবলগীয়া হৈছে, তেওঁ অনুভৱ কৰিব যে কি হত আমি ভুগি আছোঁ। অৰ্থাৎ পানীটো ক'ৰ পৰা আহিছে সেইটো তদন্ত নকৰি, তেওঁলোকে এখন ডেচিডি আমি তাত কাৰো লগত আলোচনা নকৰি, তৎকালীন মিটিং নকৰি, ডি চিৰ লগত মিটিং নকৰি, মিউনিচিপালিটি মেয়ৰ নেশ্যনেল হাইৱে খান্দি দিলে, নেশ্যনেল হাইৱে এটা খান্দি দিছে। ইয়াত বিভিন্ন ধৰণৰ গাড়ী মটৰ, এম্বুলেঞ্চৰ পৰা আদি ল'ৰা ছোৱালী অহা যোৱা কৰে, এই হাইৱেটো খান্দি দিলে, তাৰ ব্যৱস্থা এইটো নেকি? পানী এৰি দিয়া স্থান বিচাৰি নোপোৱা প্ৰশাসনে হেনো ঘাইপথ কাটিহে কৃত্ৰিম বানমুক্ত কৰিব ডিব্ৰুগড়ক। এটি ৰাষ্ট্ৰীয় ঘাইপথটো কাটি পেলাই সেই চলিউশ্যনটো পালে কি? ৰাষ্ট্ৰীয় ঘাইপথটো কাটি পেলাই পানীটো উলিয়াইছে, যদিও কাটিলে সেই চলিউশ্যন কিবা পালে নেকি? পানী কমিছে, পানী স্তৰ এক চিকুটো কমা নাই, উল্টা ক্ৰমান্বয়ে বাঢ়িছে। মানুহৰ ঘৰৰ পৰা পানী ওলাই যোৱা নাই, 20 ঘণ্টা ওপৰত হ'ল কণ্টিনিউৱাছ এইফালেদি পানী গৈ থকা, তথাপিও পানীৰ স্তৰ কমা নাই। নলা নিষ্কাশনৰ পৰিৱৰ্তে ঘাইপথ কাটি কৃত্ৰিম বান ৰোধৰ সিদ্ধান্ত লোৱা পৌৰ নিগমৰ বিৰুদ্ধে গৰজি উঠিল জলবন্দী জনতা। পথৰ মাজতেই চৰকাৰ তথা পৌৰ নিগমৰ বিৰুদ্ধে ক্ষোভ উজাৰিলে ডিব্ৰুগড়বাসীয়ে, সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ। কিছুদিন পূৰ্বে একাটো পানী গচকি ডিব্ৰুগড়বাসীৰ সমস্যাৰ সমাধানৰ আশ্বাস দিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই, কিন্তু অহাৰ মুখ্যমন্ত্ৰীৰ প্ৰতিশ্ৰুতি, এই পৰ্যন্ত পানীৰ তলতে ককবকাবলগীয়া হৈছে ডিব্ৰুগড়বাসীয়ে। জনতাৰ জ্বলন্ত সমস্যা দেখিও যেন চকুমুদা কুলিৰ ভাও স্থানীয় বিধায়ক প্ৰশান্ত ফুকনৰ। 4 বাৰকৈ বিধায়ক নিৰ্বাচিত হৈও কৃত্ৰিম বান ৰোধত ব্যৰ্থ ডিব্ৰুগড়ৰ বিধায়কগৰাকী। সমস্যা সমাধানৰ বিপৰীতে প্ৰকৃতিক দোষাৰোপ কৰা বিধায়ক প্ৰশান্ত ফুকনে ৰাইজক দিছিল 40-60 অফাৰ। কৃত্ৰিম বান ৰোধত ব্যৰ্থ জনপ্ৰতিনিধিয়ে জনতাৰ পৰাহে বিচাৰিলে সহায়। কৃত্ৰিম বানৰ মাজতেই অন্ধকাৰত বুৰ গৈছে ডিব্ৰুগড়ৰ বিস্তীৰ্ণ অঞ্চল। ঘৰ দুৱাৰ জলমগ্ন হৈ থকাৰ মাজতেই বিচ্ছিন্ন হৈছে বিদ্যুৎ সেৱা। আপোনাৰ এজাক বৰষুণতে এই অৱস্থা, গোটেই আপোনাৰ মেইন ড্ৰেইন যিটো আছে আমাৰ, গোটেইটো ব্লক হৈ আছে, পানী যাব পৰা নাই মানুহৰ ঘৰত, মানে প্ৰত্যেক মানুহৰ ঘৰতে পানী সোমাইছে। আমাৰো তেনেকুৱা অৱস্থা হৈছে, কালিৰ পৰা কাৰেণ্ট নাই, আমি বহুত কষ্টত আছোঁ। এফালে কৃত্ৰিম বান, আনফালে বিদ্যুৎ সংযোগ বিচ্ছিন্ন, তাৰ মাজত আকৌ ঘাইপথ কাটি প্ৰশাসনে বন্ধ কৰিলে যাতায়াত। ডিব্ৰুগড়ৰ পৰা জেচিম আহমেদ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।